হয়, আজি 75 সংখ্যক গণৰাজ্য দিৱস আৰু গণৰাজ্য দিৱসত আজি শিৱসাগৰটো ব্যাপক উৎসাহ উদ্দীপনা দেখা গৈছে সকলোৰে মাজত। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক বৰপুখুৰীৰ পাৰত, আৰু আজি পুৱাই গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি শিৱসাগৰ চাইক্লিং এছ'চিয়েশ্যনে উলিয়াইছে তেওঁলোকৰ ৰেলী। মই সেই ৰেলী লৈ যাব বিচাৰিছোঁ। এয়া হৈছে তেওঁলোকে হাতে ইয়াত চাইকেল লৈ হাতত জাতীয় পতাকা লৈ এই ধৰণে তিৰংগা পতাকা লৈ তেওঁলোকে ৰেলী উলিয়াইছে। মই তেওঁলোকৰ ভাষ্য জানিব বিচাৰিম। পোনপ্ৰথমে আজি গণৰাজ্য দিৱসৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। আপোনালোকে সকলোলৈ গণৰাজ্য দিৱসৰ শুভেচ্ছা জনালোঁ। আমাৰ এই আজি চাইকেল ৰেলীটো শিৱসাগৰ চাইক্লিং এছ'চিয়েশ্যনৰ উদ্যোগত আৰু বাইক এণ্ড হাইকৰ সৌজন্যত আমি ওলোৱা হৈছে। আমাৰ শিৱসাগৰত এটা চাইক্লিং এছ'চিয়েশ্যন আছে। আমি ইয়াৰ দ্বাৰা কাৰ্ডিঅ' হেল্থ প্ৰমোট কৰোঁ মানুহৰ মাজত। আজি কি ক'ব, আজিৰ দিনটোত আমি সেই কথা সেই বাৰ্তাখিনিয়ে লৈ পেলাই মানুহৰ মাজলৈ আহিছোঁ যে গণৰাজ্য দিৱসৰ আমাৰ সকলোলৈ শুভকামনা থাকিল। ইয়াৰ লগতে স্বাস্থ্য তথা প্ৰদূষণমুক্ত আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে ইন্ধন ৰাহি, এই তিনিটা আমাৰ উদ্দেশ্য চাইক্লিং এছ'চিয়েশ্যনৰ। আৰু আজিও আমিও সেইকেইটা উদ্দেশ্য লৈয়ে ৰাইজৰ মাজলৈ আগবাঢ়ি আহিছোঁ। আৰু বহু সংখ্যক আছে ইয়াত, কি ক'বা? গণৰাজ্য দিৱসৰ সকলোৰে শুভেচ্ছা থাকিল, আপোনালোকলৈও থাকিল। আৰু আজি আমি ইয়াত ৰাইডিং সকলোৱে আমাৰ চাইকেল এছ'চিয়েশ্যনৰ পৰা আমি ওলাইছোঁ। আজি কি বাৰ্তা দিবা এই গণৰাজ্য দিৱসত? সকলোৱে স্বাস্থ্য সুফল হৈ থাকক, সেইটোৱে। হয়, এই ধৰণে উলিওৱা হৈছে। মই দেখুৱাইছোঁ এগৰাকী এটি শিশু আছে, কণমানে। কোন ক্লাছত পঢ়ি আছা? ক্লাছ ফ'ৰ। ফ'ৰ। আজি গণৰাজ্য দিৱসৰ শুভেচ্ছা জনাইছোঁ। আজি ক'ৰবাত আৰু উদযাপন কৰা হ'বনে আপোনালোকৰ? আমাৰ বৰ্তমান চাইকেল ৰেলীটো শিৱসাগৰৰ বিভিন্ন ঐতিহাসিক জেগাসমূহ ঘূৰিব, আৰু তাৰপিছত আহি পেলাই পুনৰ আমি বাইক এণ্ড হাইকৰ পৰা ষ্টাৰ্ট কৰিছোঁ। তাত আহি আমি সব লগ হ'ম। ক'ত ক'ত যাব আৰু? আমি ইয়াৰ পৰা শিৱসাগৰ টাউনৰ পৰা ডাইৰেক্ট তলাতল ঘৰ যাম। তাৰপৰা আমি ৰংঘৰ, আমাৰ যিসকল আহোম ঐতিহ্য চিহ্ন আছে সেইসমূহ পৰিদৰ্শন কৰিম আমি। হয়, এই ধৰণে উলিওৱা হৈছে। মই দেখুৱাই আছোঁ ইয়াৰ যাত্ৰা তেওঁলোকে ইতিমধ্যে কৰি আছে। শিৱসাগৰৰ এই ঐতিহাসিক বৰপুখুৰীৰ পাৰত বৰ্তমান উপস্থিত আছোঁ। তেওঁলোকে ইয়াত দেখিছে সুন্দৰকৈ চাইকেল ৰেলী উলিয়াইছে। ঐতিহাসিক কীৰ্তিচিহ্নসমূহ তেওঁলোকে স্থানসমূহলৈ যাব। মই আৰু এগৰাকী আছে দাদা, গণৰাজ্য দিৱসৰ শুভেচ্ছা জনাইছোঁ, কি ক'ব আজিৰ দিনটো? চবৰ কাৰণে বেষ্ট উইচেছ থাকিলে, আৰু চবে যাতে চাইক্লিং কৰক, আগবাঢ়ি আহক, থেংক ইউ। হয়, এই ধৰণে উলিওৱা হ'ল এটা চাইকেল ৰেলী। শিৱসাগৰৰ ঐতিহাসিক স্থানসমূহ তেওঁলোকে পৰিদৰ্শন কৰিব চাইকেল ৰেলীয়ে, আৰু তেওঁলোকে আজিৰ দিনটোত বাৰ্তা দিব বিচাৰিছে যাতে চাইকেল চলাই আৰু সুস্বাস্থ্য অটুট ৰাখে। আৰু তেওঁলোকে পৰিৱেশৰ ওপৰতো আজি এই গণৰাজ্য দিৱসৰ দিনাখনেই পৰিৱেশ যাতে ভালদৰে ৰাখে, সকলোৱে প্ৰকৃতি সুৰক্ষা কৰি সুৰক্ষা দিয়ে, তাৰ বাবে সজাগতামূলক এক ৰেলী উলিয়াইছে। হেলমেট বন্দে মাতরম।